হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে নেৰেগা পে'মেণ্ট কোনটো একাউণ্টত কিমান তাৰিখে গৈ আছে, কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে বুজি পোৱাত অলপ অসুবিধা হ'ব পাৰে, সেইবাবে ভিডিঅ'টো স্কিপ নকৰিব। বেলেগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাত চাৰ্চ বাৰত চাৰ্চ কৰিব নেৰেগা বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ নেৰেগাৰ ৱেবছাইটটো খোল খাই যাব। তেতিয়া তললৈ অলপ স্ক্ৰল কৰিব, তললৈ স্ক্ৰল কৰি যাব, তললৈ গৈ গৈ থাকিব স্ক্ৰল কৰি কৰি তললৈ। ইয়াৰ পিছত আপোনালোকে ইয়াতে এটা অপশ্যন পাব কুইক এক্সেছ, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ছটা অপশ্যন খুলি পাব। তাৰ তলৰটো ষ্টেট ৰিপৰ্ট বুলি আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ ৱেইট কৰিব, নেৰেগা অফিচৰ ছাইডত খোল খাই আহিছে। তাৰপিছত প্ৰথমে আপোনালোকৰ ষ্টেটখন ছিলেক্ট কৰিব লাগে, যাৰ যোনটোৱে ভালদৰে বিচাৰি কৰি ল'ব। যিহেতু আমাৰ আসাম হয়, আসামখন কৰি ল'ম। তাৰপিছত আপোনালোকে যোনটোৱে কৰি ল'ব, তাৰপিছত আপোনালোকে আহি গ'ল আপোনালোকৰ ডিষ্ট্ৰিক্ট যোনটো সেইটো কৰি ল'ব। লেফ্ট ছাইডত চাব পাৰিব আপোনালোকে ডিষ্ট্ৰিক্টসমূহ আছে, যাৰ যোনটো সেইটো কৰি ল'ব ভালদৰে চাই। আমাৰ যিহেতু ধেমাজি হয়, ধেমাজিটো কৰি ল'ম। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকে আহি গ'ল ব্লক, লেফ্ট ছাইডতে চাব পাব। যিহেতু আমাৰ মূৰখং ছেলেক্ট হয়, মূৰখং ছেলেক্টটো কৰি ল'ম আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত আপোনালোকে লেফ্ট ছাইডত আকৌ চাব পাব পঞ্চায়ত, পঞ্চায়তখন ছেলেক্ট কৰি ল'ব আপোনালোকৰ। যিহেতু মোক কেমি জেলং হয়, কেমি জেলংটো কৰি ল'ম আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত আপোনালোকৰ আৰু এটা স্পেচ খোল খাই আহিলে, তাৰপিছত আপোনালোকে চাব পাৰে R1 জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন, জব কাৰ্ড ৰিলেটেড ৰিপৰ্টছ, তাৰ 4 নম্বৰটো জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ আছে যে হালধীয়াকৈ আহিছে, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ জব কাৰ্ডৰ লিষ্টখন খোল খাই আহিব। তাৰপিছত আপোনালোকে জব কাৰ্ডৰ নাম্বাৰটো যদি মনত থাকে তেতিয়া নাম্বাৰটো চাই ক্লিক কৰি ল'ব। যদি নাম্বাৰটো মনত থাকে তেতিয়াহ'লে আপোনালোকে নামটো বিচাৰি তেতিয়া আপোনালোকে ক্লিক কৰি ল'ব। এইটো আপোনালোকৰ লেফ্ট ছাইডত যে চাব হৈছে ব্লু কালাৰ আহিছে তাতে ক্লিক কৰি ল'ব। যিহেতু আমাৰ কোনো কৰা নাই, সেইবাবে মই বেলেগ এজনক লৈ কৰি আছোঁ। ব্লু কালাৰত ক্লিক কৰি দিলোঁ, তাৰপিছত অলপ ৱেইট কৰিব আপোনালোকৰ বেলেগ পেচেণ্টত খোল খাই আহি যাব। তাৰপিছত আপুনি তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ অলপ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি যাওঁতে আপোনালোকে ইয়াত চাব হৈছে চিৰিয়েল নম্বৰ, নেম অফ এপ্লিকেশ্যন, ৱৰ্কাৰ নেম, টোটেল এমাউণ্ট অফ ৱৰ্ক ডন, পে'মেণ্ট ডিউ। আপোনালোকে ব্লু কালাৰত যাই আছে তাৰ পৰা এটা ক্লিক কৰি ল'ব। যিহেতু মোক প্ৰথমে কৈছে আমাৰ কোনো কাৰণে মই দেখাই আছোঁ আপোনালোকক, মই এই ব্লু কালাৰত যে আহি আছে তাত ক্লিক কৰি দিব। অলপ সময় ৱেইট কৰিব আপোনালোকে, নেটটো অলপ শ্ল'কে চলি আছে। কাইণ্ডলি চাওক নেক্সট পেজলৈ খোল খাই আছে, তেতিয়া আপোনালোকে চাব পাৰে এটা ইয়াত অপশ্যন আছে মেটেৰিয়েল বুলি, তাৰ তলত এটা ব্লু কালাৰৰ সংখ্যা কেইটামান দিয়া আছে তাত ক্লিক কৰি দিব আপোনালোকে। মেটেৰিয়েল তলৰ সংখ্যাখিনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ চাব পাৰে লিষ্টখন খোল খাই আহি গ'ল। আপোনালোকে ইয়াতে চাব পাৰে বিল, ডেট কিমান তাৰিখ সোমাইছিলে, মেটেৰিয়েল কোন কোনটো ষ্টেটত সোমাইছে না চেণ্টাৰৰ পৰা সোমাইছে, সকলোবোৰ এমাউণ্ট, টোটেল এমাউণ্ট পেইড কিমান বাকী আছে সকলোবোৰ ইয়াতে চাব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে। পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। পুনৰ এখন লগ পাম নতুন ভিডিঅ'লৈ। ধন্যবাদ।